জনা হোৱাৰে পৰা মায়ে মোৰ মনত এনেকুৱা এটা ভাৱ সুমুৱাই দিলে যে যেন তই মোৰ দাদা নহয়, তই মোৰ প্ৰতিদ্বন্দীহে। মোক ক্ষমা কৰি দে দাদা, মই বহুত ডাঙৰ ভুল কৰি পেলাইছোঁ। মই কেনেকৈ বিশ্বাস কৰোঁ শিখা? বাইদেউ, মোৰ কণমানিটোৰ সপোন, মই আপোনালোকৰ সম্পত্তি দখল কৰিব একো ষড়যন্ত্ৰ কৰা নাই। শিখাই ক'লে বুলি মই তোৰ তেনেকুৱা কাম কেনেকৈ কৰিব পাৰোঁ? কি কৈছিল? অস্তিত্ব আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত।